আছুতীয়াকৈ ছটিয়াও জোনাক খিৰিকী মুখৰ ৰাতি হেঙুলীয়াকৈ আঁকি দিওঁ তোমাৰ বেলি কপালতে মোৰ স্বপ্ন মোৰ শব্দ পৃথিৱী সামৰি তুমি অৰ্থ তুমি ছন্দ মোৰ এই গান বিয়পি মা বহুত যুঁজাৰু আছিল কিন্তু অৱশেষত জিৰণি লোৱাৰ সিদ্ধান্ত ল'লে গুচি গ'ল ঠিক হৈ গ'ল আপুনি এতিয়া যাব পাৰে থেংক ইউ ৱেলকাম দুজনীৰ লগত মোৰ অলপ কথা আছিলে এই তহঁতি শুনিছনে মই যে কিবা কৈ আছো তহঁতক আমি অলপ ব্যস্ত হৈ আছো পিছত কবা এই মই এতিয়াই কম শুনিছতো কথাখিনি মই বৃষ্টি আহি পোৱাৰ আগতে তহঁতক ক'ব লাগিব ধুনীয়া ছোৱালী এজনী অকলশৰে এটা চুনচান ৰাস্তাত বিপদত পৰিছে ঠিক সেই সময়তে হিন্দী চিনেমাৰ দৰে ধুনীয়া ল'ৰা এটাৰ এণ্ট্ৰি হ'ল আৰু সেই ধুনীয়া ল'ৰাটোৱে ধুনীয়া ছোৱালীজনীক বিপদৰ পৰা উদ্ধাৰ কৰিলে এইখিনিলে চব হিন্দী চিনেমাৰ দৰে হৈ আছিল কিন্তু এণ্ডিংটোহে ঠিক নহ'ল না ফোন নম্বৰ এক্সচেঞ্জ হ'ল আনকি তোৰ নামটোও নুসুধিলে আধা লেখা প্ৰেম কাহিনী নাই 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 এই কাহিনী আধৰুৱা নহয় তহঁত আকৌ লগ হবি হ'ব কামত লাগ বৃষ্টিয়ে তহঁতৰ বাবে কিন্তু বহুত চিন্তা কৰে তুমি মানে এষাৰ কথা ক'বলৈ তোমাৰ কাষত আমাৰ দুজনীক বহাই লৈছা এষাৰ কথাটো তুমি দিনটোত 1000 বাৰ কোৱা এই কিবা নতুন কথা কোৱা এই সকলো সময়তে ধেমালি নকৰিবিচোন মই যি ক'বলৈ গৈ আছো মন দি শুনচোন মই অলপ অনুমান কৰিব পাৰিছো বাৰ বিয়া বিয়া বাৰ বিয়া বাৰ বিয়া এই ৰচোন নাচিলি পিছত গালি পিছত আগতে কথাখিনি শুনিল চা মই আগতে বৃষ্টিক বিয়াৰ বাবে বহুত বাৰ কৈছো তাই মান্তি নহয় কিয় তহঁত দুজনীৰ কাৰণে আমাৰ কাৰণে তাই কি ভাবে জানো তাইৰ বিয়া হৈ গ'লে তহঁত দুজনী অকলশৰীয়া হৈ যাবি মই ভাবিছো এইবাৰ তাইক বিয়াৰ বাবে ৰাজি কৰাৰ দায়িত্ব তহঁত দুজনীক দিছো দেতা এই গুৰুৰ দায়িত্ব তুমি মোৰ ওপৰত এৰি দিয়া মই তোমাক কেতিয়াও নিৰাশ নকৰো এজনী দেউতা মোৰ বুধেৰে তুমিহে বাক বুজাব পাৰিবা আমি বাৰু অলপ বল দিম কিন্তু মেইন কথাটো তুমিয়ে ক'ব পাৰিবা মুঠৰ ওপৰত এবাৰ বা বিয়া হ'বই লাগিব আমাক বিয়া লাগে
আৰু আমাক ভিন্দ লাগে Yes. ডান ডান তই ইয়াত কি কৰিছ পঢ়িব নালাগে নাই হালে জালে ফুল চন্দন তুলসী আবেলিৰ বতাহে ফুল চন্দন তুলসী লফাহালে জালে পাতেহে ফুল চন্দন তুলসী ভৰিল নে নভৰিল ৰাধা তোমাৰ কলচী ভৰিল নে নভৰিল ৰাধা তোমাৰ কলচী আজিকালি তহঁতৰ কিতাপত এইবোৰহে লিখা থাকে নেকি তই যে মোক দেখিলে অকল পঢ়া কথাই কওঁ কিয় হা বায়েক আৰু ভনীয়েক দুইজনী বান্ধৱীৰ দৰে হ'ব লাগে মনৰ কথা এটা দুটা পাতিব লাগে তোৰ লগত এতিয়া মই মনৰ কথা পাতিব লাগে যা যা যাবিনে ইয়াৰ পৰা ঠিক আছে কথা বেছি ঘূৰাই পকাই নাথাকো মেইন কথালৈ আহোঁ আমাৰ যিহেতু মা নাই মাৰ দায়িত্ববোৰ ময়ে ল'ব লাগিব তই বচোন তোৰ লগত মোৰ অলপ কথা আছে চাবা প্ৰত্যেক মাক দেউতাকৰে এটা সপোন থাকে ছোৱালীজনী জন্ম হোৱাৰে পৰা ছোৱালীজনীক বিয়া দি ভাল এঘৰলৈ উলিয়াই দিয়াৰ সপোন চৰ খাবিনে তই নে ইয়াৰ পৰা যাবি হা তই মোৰ কথাটো মন দি শুন মই আজি তোৰ ভণ্টি হৈ অহা নাই মা হৈ আহিছো তোৰ কাৰণে মই ল'ৰা এজন পচন্দ কৰিছো ল'ৰাজনৰ নাম অবিনাশ যাবিনে ইয়াৰ পৰা তই যাবিনে ইয়াৰ পৰা মই কৈছো এই দেই যাম ল'ৰা পচন্দ কৰে কথা কি হ'ল তুমি কোৱা ধৰণে ক'বলৈ চেষ্টা কৰিছিলো কিন্তু বিফল আৰু আঘাতপ্ৰাপ্ত হৈ উভতি আহিছো আঘাতপ্ৰাপ্ত কি কৰিছে চোৱা কাণ পকাই ৰঙা কৰি পঠাইছে তোমাৰ ওচৰতে সহজ সৰল আচল ৰূপ আমিহে দেখো এই তাই আচলতে তহঁতি যে ডাঙৰ হৈছ সেইটো অনুভৱেই নকৰে হ'ব দেও আইজনী দুখ নকৰিবি ঐ বিয়াত জিং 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 বিয়াত নাচিবলৈহে পাব লাগে তোক তই অৱশ্যে লাকি বাহিৰৰ বিয়া বুলি নতুন কাপোৰ এযোৰটো পাবিয়েই কি এযোৰ মই এতিয়াই কৈ থলো কিন্তু 10 যোৰ পৰিয়ালটো বহুত ভাল আৰু কি জানো ল'ৰাজনো খুব ভাল well established দেখাতো ভাল very handsome আজিৰ দিনত এনেকুৱা ছোৱালী নাই বুজিছে পলম কৰিব নালাগে এনেকুৱা এটা সম্পৰ্ক হাতৰ পৰা যাব দিব নোৱাৰি ঠিকেই কৈছা পিছে তোমাৰ ল'ৰাৰ লগত কথা পাতিলে নে নাই ল'ৰাৰ লগত কথা পাতিবলগীয়া কি আছে বাৰু হিটো মোক দায়িত্ব দিয়ে থৈছে তথাপিও এবাৰ কথা পাতি ল'বা আগবঢ়াৰ আগতে ফটোখন এবাৰ সিও চাই লওক অবিনাশ বচোন তোৰ লগত অলপ কথা আছে কোৱা আমি তোৰ বাবে ছোৱালী এজনী চাইছো ছোৱালীজনীৰ নাম বৃষ্টি দেউতাৰৰ যে বন্ধু সনাতন খুৰা তেওঁৰে ছোৱালী সৰুতে দেখা মনত আছে ছোৱালীজনী বহুত ভাল
আমাৰ ঘৰৰ কাৰণে একেবাৰে পাৰফেক্ট হ'ব তোৰ কিবা আপত্তি আছে নেকি তোমালোকক দেখোন মই কৈছোঁৱে মই বিয়ালৈ মান্তি হৈছোঁ বাকী দায়িত্ব এতিয়া তোমালোকৰ আচ্ছা মোৰ দেৰি হৈ আছে মই গৈ থাকোঁ ঠিক আছে দা তই মোৰ কথাটো নুবুজ কিয় তুমিহে মোৰ কথা নুবুজা তুমি বেলেগ কথা বাদেই দিয়া দেউতা তুমি নিজেই জানা যে তোমাৰ পেঞ্চনৰ টকাকেইটাৰে ঘৰখনৰ খৰচবোৰ নিমিলে ইহঁত দুজনী পঢ়া শুনাত ইমান খৰচ তোমাৰ পেঞ্চনৰ টকাকেইটাৰ লগত মোৰ দৰমহাৰ টকাকেইটা যোগ নিদিলে নিমিলেই দেখোন সেইটো দায়িত্ব মই ল'ম নহয় মই যোৱাৰ পাছত ইহঁত দুজনীক বিয়া দিব পাৰিবা এই বিয়াহে হবি তোক মই মংগল গ্ৰহলৈ পঠিওৱা নাই নহয় এইখন চহৰতে বিয়া দিবলৈ ওলাইছো আৰু তইতো চকুৰ সন্মুখতে থাকিবি বুজিছ মই তোমাক এৰি নাযাওঁ তোক যদি মই ভালদৰে বিয়া দিব নোৱাৰো দেউতাক হিচাপে মই দেখোন হাৰিয়ে যাম এই তই মোক মোৰ দায়িত্ব পালন কৰিবলৈ দে নহ'লে মই ওপৰলৈ গ'লে তোৰ মাৰক কি মুখ দেখুৱাম কচোন অনিল মোৰ ভাল বন্ধু ডোন্ট ৱাৰি তাৰ লগত মই গোটেই কথাখিনি খোলাখুলিকে পাতি লৈছো আৰু বিয়াৰ পিছতো তোৰ এইখন ঘৰৰ প্ৰতি থকা দায়িত্ব সমানেই পালন কৰি থাকিব পাৰিবি পৰিয়ালটো বহুত ভাল আৰু কি জানো ল'ৰাজনো খুব ভাল well established দেখাতো ভাল very handsome ব্যস্ত আছ নেকি নাই দিয়া কোৱা কাইলৈ আমি সিহঁতৰ ঘৰলৈ যাম মই নগ'লে নহয় নেকি কি কথা কওঁ মূৰ্খ তই নগ'লে কেনেকৈ হ'ব ঠিক আছে হ'ব দিয়া যাম দিয়া অঁ মোৰ লগত তাইৰ ফটো এখন আছে তোক দেখাওঁ ৰ এইজনী চা এইজনী ডাঙৰ ছোৱালী বৃষ্টি মানে আমাৰ হ'ব লগা বোৱাৰী তই চা মই তোৰ কাৰণে চাহ একাপ লৈ আহোঁগৈ দেউতাই ঠিকেই কৈছে তই আমাৰ কথা চিন্তা কৰ সেয়া মই বুজি পাইছোঁ কিন্তু তোৰোতো এটা জীৱন আছে বা তই হাঁ কৈছ মোৰ ভাল লাগিছে মই হাঁ কোৱা নাই মাত্ৰ দেউতাকহে না ক'ব পৰা নাই না নোকোৱা মানেতো আহা কোৱা নুবুজায় এয়া চা অবিনাশৰ ফটো
এতিয়া ভনীয়ে দুজনীক মানুহ কৰাৰ নামত গাধ খটা দি খাটিছ হেৰ ভিন্দু কিমান দিন তোৰ লগত থাকিব ভনীয়ে দুজনীও বিয়া হৈ যাব তাৰপিছত তই কাৰ লগত থাকিবি বুঢ়া হলে কোনে চাব তোক মূৰ্খামি নকৰিবি বুজিলি এগৰাকী নাৰীৰ কাৰণে অকলশৰীয়া জীৱন পাৰ কৰাটো ইমান সহজ নহয় বাইদেউ ঢুকুৱাৰ পাছৰে পৰা তই কম দায়িত্ব পালন কৰিছনে আগতে ভিন্দক সুস্থ কৰাৰ নামত নিজৰ কেৰিয়াৰটো বৰবাদ কৰিলি তই আজি এই সাধাৰণ চাকৰিটো কৰি থাকিব লগা নহলহেঁতেন আজি ক'ৰবাত অফিচাৰ হৈ বহি থাকিব পাৰিলিহেঁতেন এতিয়া ভনীয়ে দুজনীক মানুহ কৰাৰ নামত গাধ খটা দি খাটিছ হেৰ ভিন্দু কিমান দিন তোৰ লগত থাকিব ভনীয়ে দুজনীও বিয়া হৈ যাব তাৰপিছত তই কাৰ লগত থাকিবি বুঢ়া হলে কোনে চাব তোক মই গৈ থাকো নেকি মাহী যা মই গৈ আছো ভিন্দুক কবি চিন্তা কৰিব নালাগে মই যোগাৰ কৰিম গৈ হ'ব দিয়া মোৰ যে এতিয়াৰ পৰাই নাচো নাচো লাগিছে তোৰ বিয়াত কম উৎপাত কৰিম নে বল আপুনি মোক দুবাৰকৈ বিপদত সহায় কৰিলে থেংক ইউ নাই নাই মানুহজনে বেছি দুখ পোৱা নাছিলে মই বুজাই কোৱাত বুজি পালে আচলতে আজিলৈকে মই কাকো খুন্দিয়াই পোৱা নাই প্ৰথম এক্সপিৰিয়েঞ্চ সেইকাৰণে অকণমান নাৰ্ভাছ হৈ গৈছিলোঁ হয় দিয়া মাজে মাজে একো নাই টেক ইট ইজি মই অলপ টেনশ্যনত আছোঁ মানে অলপ দুমোজাত পৰিছোঁ কি কৰোঁ কি নকৰোঁ একো ভাবিয়ে পোৱা নাই কেতিয়াবা কেতিয়াবা যি হৈ আছে হৈ থাকিব দিব লাগে বাছ নিজকে এৰি দিব লাগে খুঁটে যিফালে নিব বিচাৰে লৈ গৈ থাকিব চিম্পল আহনি
কাষতে